হয় হয়, আমাৰ সমূহীয়া বিয়াখনত আমিও যিমানখিনি পাৰোঁ সহায় কৰিছোঁ। তেখেতসকলৰ এই পদক্ষেপ আমি অতিকে ভাল পাইছোঁ আৰু সেইকাৰণে আমাৰ কমিটিৰ ফালৰ পৰাও আমি যিমানখিনি পাৰোঁ সহায় সহযোগ আগবঢ়াইছোঁ। নহয়, আমাৰতো দক্ষিণ মৈদাম, আমাৰতো নতুন বজাৰ বশিষ্ঠ মৈদাম দুৰ্গা মন্দিৰ পৰিচালনা সমিতি। আমি অভ্যৰ্থনা খোৱা লোৱা, আমি লঘু আহাৰৰ পৰা আমি দুপৰীয়াৰ ভাত সাজলৈকে গোটেইখিনি যোগাৰ কৰিছোঁ, ৰাইজৰ দাৰণ বৰঙণি আছে। আৰু আমাৰ যিহেতু ফেৰিটেল ৱেডিং হয়, তাৰ পৰা আমি যিটো এটা সৰু অৰিহণা আমি লওঁ আমাৰ কামটোৰ কাৰণে, দৰা কইনাৰ যোৰা বান্ধি দিয়াৰ কাৰণে, সেই অৰিহণাটো আমি ফেৰিটেল ছ'চাইটি হিচাপে আনি এই শুভকামত আমি ব্যৱহাৰ কৰোঁ। গতিকে সেই তাৰ পৰা পোৱা অৰিহণাকণে এইকণ কৰি আজি আমি অভ্যৰ্থনাখনো আমি যোগাৰ কৰিছোঁ। আমাৰ মোটামুটি 2 লাখমানৰ ওচৰত আমাৰ বাজেট। এইবাৰ আমাৰ সমূহীয়া বিয়াৰ এইটো আমাৰ দ্বিতীয়বাৰৰ কাৰণে আয়োজন কৰা গৈছে। এইবাৰ আমি 16 জোৰা দৰা কইনাক আনি এই ধৰণে সমজুৱাকৈ বিয়া পাতি দিছোঁ আৰু আগলৈকো আমাৰ এইটো প্ৰচেষ্টা অব্যাহত থাকিব। আমি অতি যিখিনি দুখীয়া শ্ৰেণীৰ লোক, আমাক তেওঁলোকে যিহেতু আমাৰ ফেৰিটেল ৱেডিং আমাৰ এটা ছ'চাইটি আছে, তেওঁলোকে আমাক তাৰমানে সদায় এইটো কথাও কয় যে দৰা কইনা অকল চাই দিলেতো নহয়, তেওঁলোকৰ পাতাৰ যিহেতু অলপ অসুবিধা হয়। গতিকে এইটো পদক্ষেপ আমি যোৱাবাৰ যিহেতু আমি খুব বেছি সফলতা পালোঁ, সেই সফলতাৰ আঁৰতে এই মানুহখিনিয়ে আমাক আকৌ মানে ৰিকুৱেষ্ট কৰিবলৈ যে আমাৰ এনেকৈ এনেকৈ আমি আকৌ আমি সাজু হৈছোঁ, আপোনালোকে আমাক কৰি দিব নেকি। আমিও সেই হিচাপে আগবাঢ়ি আহিলোঁ। এনেধৰণে এতিয়া দেখিছোঁ আমি বছৰে হয়তো কৰিব পাৰিম, আগলৈকো এনেকৈ পদক্ষেপ আপোনালোকৰ ৰাইজৰ যদি আশীৰ্বাদ হয় নিশ্চয় হ'ব। আৰু আমাৰ নতুন বজাৰ দুৰ্গা পূজা যিখিনি আমাৰ পৰিচালনা সমিতিৰ লোকসকল আছে, আজি তেওঁলোকৰ আশীৰ্বাদতে আমি এইখিনি ল'বলৈ সক্ষম হৈছোঁ। আমিতো অকলে হয়তো সেইখিনি কৰি উলিয়াব নোৱাৰিলোহেঁতেন। দৰা কইনা বিশেষকৈ মৰিগাঁও নগাঁও ছাইডৰ আছে, নেলিৰ পৰা আহিছে, নেলি ডিমৰীয়া অঞ্চলৰ পৰা আহিছে, বিভিন্ন প্ৰান্তৰ, আমাৰ গুৱাহাটীৰো আছে, অৱশ্যে গুৱাহাটীও নহয় নহয়, তথাপিও অতি পিছপৰা শ্ৰেণী বুলি তেওঁলোকৰ সিফালৰ পৰা মানে বেছি হয়, অঁ একে এদিনতে। কিন্তু আমি তেওঁলোকৰ কাৰণে যিখিনি আমাৰ অসমীয়া নিয়মমতে জোৰোণৰ এটা ব্যৱস্থা থাকে, সেই সূত্ৰে আমি তেওঁলোকক কাপোৰ কানি অলংকাৰ ইত্যাদি সকলো আমি আগদিনা, আজি দুদিনৰ আগতে তেওঁলোকক দি দিয়া গৈছে। তেওঁলোকে সেইখিনি ঘৰত সম্পন্ন কৰি আমি ইয়াত হোম পুৰি পেলাই বিয়াখন ইয়াত কৰা গৈছে 16 জোৰা এটা আমাৰ মোৰ দাম।